যে 14 মাৰ্চ সন্ধিয়া প্ৰথমটো বৃহৎ ডাঙৰ খবৰ, কিয়নো ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰেচন কাৰ্ড লাখ পৰিবাৰৰ পৰা আৰম্ভ কৰি উজ্বলাৰ পৰা আৰম্ভ কৰি অৰুণোদয়ৰ পৰা আৰম্ভ কৰি কেইবাটাও বৃহৎ ডাঙৰ ঘোষণা আছে। প্ৰত্যেকটো খবৰ জনাওঁ আৰু লগতে বৃহৎ খবৰ আছে। প্ৰথম খবৰটো লৈ আহিছোঁ, ৰেচন কাৰ্ডক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ ঘোষণা আহি পৰিছে। ৰেচন কাৰ্ড থকা প্ৰতিটো পৰিয়ালে লাভ কৰিব অৰুণোদয় আঁচনি, লগতে ৰেচন কাৰ্ড থকা ইতিমধ্যে পৰিয়ালে লাভ কৰিব উজ্বলা গেছ আঁচনি, আৰু ইমানেৰে বজাৰত 300 টকা মূল্যত লাভ কৰিব এতিয়া গেছ চিলিণ্ডাৰ। মাত্ৰ 300 টকাত আপুনি চিলিণ্ডাৰ লাভ কৰিবলৈ সক্ষম হ'ব হিমন্ত বিশ্ব শৰ্মাৰ এক ঐতিহাসিক সিদ্ধান্ত। 5 লাখ টকালৈকে লাভ কৰিব বিনামূলীয়া চিকিৎসা সেৱা, ঐতিহাসিক এটাৰ পিছত আনটো ধামাকা ধামাকা ঘোষণা কৰিছে। লগতে ৰেচন কাৰ্ড থকা পৰিয়ালে মুৰব্বীজনৰ নামত চৰকাৰে কৰিব বীমা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মুহূৰ্তত সৰ্ববৃহৎ ডাঙৰ সিদ্ধান্ত। লগতে লাখপতি বাইদেউ আঁচনিক লৈও বৃহৎ ডাঙৰ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ আগত, কিয়নো লাখপতি বাইদেউ আঁচনি প্ৰপত্ৰ ইতিমধ্যে জমা লৈছে চৰকাৰে, আৰু ইয়াৰ পিছত চৰকাৰে ইতিমধ্যে অনুষ্ঠিত কৰিব সাক্ষাৎকাৰ। আপুনি যদি লাখপতি বাইদেউ আবেদন কৰিছে, আপোনাৰ জমা ইতিমধ্যে লৈছে, আপোনাক সাক্ষাৎকাৰ ল'ব চৰকাৰী বিষয়ে। 3-4টা সন্তান থাকিলেও কোনো চিন্তা নাই বুলি উল্লেখ কৰিছে। লাভ কৰিব আপুনি লাখপতি বাইদেউ আঁচনিৰ ধন, আৰু এই সাক্ষাৎকাৰৰ পিছতে প্ৰত্যেকগৰাকী মহিলাক সাক্ষাৎকাৰ ল'ব। এই সাক্ষাৎকাৰৰ পিছতে বেংকত জমা হ'ব 10,000 টকা, আৰু এই 10,000 টকা সদ ব্যৱহাৰ কৰিব লাগিব মহিলাসকলে, আৰু ভাল কাম কৰি কৰা মহিলাসকলে পুনৰবাৰ লাভ কৰিব 25,000 টকা। এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক বৃহৎ ডাঙৰ সিদ্ধান্ত আহি পৰিছে। পাছত আন এটা ডাঙৰ খবৰ, কিয়নো সূৰ্যঘৰ আঁচনিৰ অধীনত আপুনি চৰকাৰৰ পৰা লাভ কৰিব 1,25,000 টকা। এটা ব্ৰেক ব্ৰেকিং আন এটা বৃহৎ ডাঙৰ ঘোষণা আহি পৰিছে হিমন্ত বিশ্ব শৰ্মাৰ বিজুলী বিনামূলীয়া বিজুলী লৈ ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰীৰ। সম্পূৰ্ণ বিনামূলীয়া বিজুলীক লৈ মুখ্যমন্ত্ৰী ঘোষণা, লগতে সাহাৰ্য প্ৰদান কৰিব, কিয়নো PM সূৰ্যঘৰ আঁচনি শীঘ্ৰে লাভ কৰিব আবেদন। অফিচিয়েল ৱেবছাইট যোগে কৰিব পাৰিব এতিয়া আবেদন। সূৰ্যঘৰৰ বাবে আপুনি পাব 1,25,000 টকাৰ ৰাজ সাহাৰ্য। 2 এদিনৰ ভিতৰত কিলোৱাটৰ পেনেলৰ বাজেট ঘোষণা কৰিব মুখ্যমন্ত্ৰীয়ে, আৰু এই কিলোৱাট চলাৰ লগালে অসম চৰকাৰে দিব আপোনাক 15,000 টকা যদি 1 কিলোৱাট লগে, আৰু কেন্দ্ৰীয় চৰকাৰে দিব 30,000 টকা, যদি 2 কিলোৱাট লগে অসম চৰকাৰে দিব 30,000 টকা, আৰু মোদী চৰকাৰে দিব 60,000 টকা, আৰু যদি 3 কিলোৱাটৰ চলাৰ লগে আপুনি, তেনেহ'লে ৰাজ্য চৰকাৰে দিব 45,000 টকা, আৰু মোদী চৰকাৰে দিব আপোনাক 76,000 কোটি টকা। আৰু এই মুহূৰ্তত এতিয়া আপুনি সম্পূৰ্ণ 1,25,000 টকা ৰাজ সাহাৰ্য হিচাপে লাভ কৰিবলৈ সক্ষম হ'ব মোদী চৰকাৰৰ ফালৰ পৰা। এই মুহূৰ্তৰ এক ডাঙৰ খবৰ আহি পৰিছে, এটা বৃহৎ খবৰ লাখ লাখ লোকৰ বাবে, অসমবাসীৰ বাবে। পাছৰ খবৰ, এই মুহূৰ্তৰ সন্মুখত লোকসভা নিৰ্বাচন আহি গ'ল। অপিনিয়ন পোল এই মুহূৰ্তত এক ব্ৰেক ব্ৰেকিং কংগ্ৰেছৰ উত্থান দেখিবলৈ কৈছে। ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্যত BJPৰ অৱস্থা থৰক পৰক হৈছে। ইতিমধ্যে হাৰিয়ানাতো BJP চৰকাৰ ভাঙি নতুন চৰকাৰ গঠন কৰিবলৈ লৈছে, এটা বৃহৎ ডাঙৰ খবৰ এই মুহূৰ্তৰ, কিয়নো এটা ব্ৰেক ব্ৰেকিং আহি পৰিছে। এইবাৰ লোকসভা নিৰ্বাচনত কেৰালাত কংগ্ৰেছ মিত্ৰজোঁট ইণ্ডিয়া ভাল ফলাফল কৰিবলৈ গৈ আছে, আৰু ইতিমধ্যে আমাৰ হাতত অপিনিয়ন বুলি খবৰ আহি পৰা অনুসৰি লোকসভা নিৰ্বাচনত কেৰালাৰ মুঠ 20খন আসনত NDA 2খন আসনহে লাভ কৰিব ইংগিত দিছে। ইণ্ডিয়া মিত্ৰজোঁট অৰ্থাৎ কংগ্ৰেছৰ মিত্ৰতাই 14খন আসন লাভ কৰাৰ ইংগিত প্ৰদান কৰিছে, আৰু বাওপন্থী মিত্ৰজোঁটে 4খন আসন, BJPয়ে মাত্ৰ 2খন আসনহে লাভ কৰিব, আৰু কংগ্ৰেছৰ মিত্ৰজোঁটে 14খন আসনৰ ভিতৰতে ৰাহুল গান্ধী শশী থাৰুৰ দৰে প্ৰাৰ্থী আছে। এই মুহূৰ্তৰ এক বৃহৎ ডাঙৰ এটা ব্ৰেক ব্ৰেকিং আহিছে সন্মুখত লোকসভা নিৰ্বাচন, আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণতে এতিয়া BJPৰ অৱস্থা থৰক বৰক হৈছে ভাৰতৰ কেইবাখনো ৰাজ্যত। পাছৰ খবৰ, অপেক্ষান্ত আহি গ'ল অসম চৰকাৰ চৰকাৰী চাকৰিয়ালৰ ভাল খবৰ। ৰাজ্যিক কৰ্মচাৰী 4% DA বৃদ্ধি, গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ সংবাদমেল, এই মুহূৰ্তত ব্ৰেক ব্ৰেকিং খবৰ আহি পৰিছে, এটা ডাঙৰ খবৰ, কিয়নো হোলীৰ পূৰ্বে এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে বৃহৎ ডাঙৰ বৃহৎ খবৰ অপেক্ষা অন্ত পৰি লাখ লাখ চৰকাৰী চাকৰিয়ালৈ, কিয়নো ৰাজ্যিক কৰ্মচাৰীলৈ বৃহৎ উপহাৰ দিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসম চৰকাৰৰ কৰ্মচাৰী 4% DA বৃদ্ধিৰ কথা ঘোষণা কৰিলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 1 জানুৱাৰী 2024ৰ পৰা কাৰ্যকৰী হ'ব এই সিদ্ধান্ত। এতিয়াৰে পৰা
পুনৰ 4% DABD লাভ কৰিব অসম চৰকাৰ হৰ কৰ্মচাৰী সৰ্বমুঠ 50% পৰ্যন্ত DABD হৈ পৰিব আৰু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ গুৰুত্বপূৰ্ণ সংবাদমেল সম্বোধন কৰি ইতিমধ্যে লোকসেৱা সভৱনত গুৰুত্বপূৰ্ণ সংবাদমেলত এই বৃহৎ ঘোষণা কৰিছে লাখ লাখ কৰ্মচাৰী সকলৰ বাবে পাছৰ খবৰ আন এটা বৃহৎ ঘোষণা অসমৰ লাখ লাখ লোকৰ বাবে অসমৰ গাঁৱত থকা লাখ লাখ যুৱ প্ৰজন্মৰ লগতে লোকৰ বাবে ডাঙৰ খবৰ শিক্ষানুষ্ঠানত চতুৰ্থ বৰ্গৰ কৰ্মচাৰী চাকৰিতে নিযুক্তি দিব কোনো কোৱালিফিকেশ্যন অকণমান থাকিলে আপুনি লাভ কৰিব চাকৰি এতিয়া ডাইৰেক্ট চাকৰি দিব এতিয়া গাঁৱে গাঁৱে গাঁৱৰ যুৱকসকলৰ নিবনুৱাসকলৰ বাবে হিমন্ত বিশ্ব শর্মাই নতুন আইন উলিয়াইছে গাঁৱৰ শিক্ষানুষ্ঠানে চাকৰি লাভ কৰিব এতিয়া অসমৰ লাখ লাখ যুৱকে শিক্ষানুষ্ঠানৰ চতুৰ্থ বৰ্গৰ চাকৰি নিযুক্তি সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই কৰিলে বৃহৎ ঘোষণা গাঁৱে গাঁৱে থকা LP স্কুল ME স্কুল আৰু হায়াৰ ছেকেণ্ডেৰী স্কুলৰ চতুৰ্থ বৰ্গৰ চাকৰিৰ নিযুক্তিৰ বাবে এটা নীতি প্ৰণয়ন কৰিব যাৰ জৰিয়তে নিজৰ গাঁওখনত নিযুক্তি লাভ কৰিব পাৰি কিন্তু গাঁৱত ল'লে মেধাৰ ভিত্তিতে ল'ব পাৰিব আমি বহুত সময়ত দেখা পাওঁ যে গাঁৱৰ শিক্ষানুষ্ঠানত নিজৰ গাঁৱৰ মানুহে চতুৰ্থ বৰ্গত চাকৰি বৰ্গ নিযুক্তি পোৱাৰ বাবে বহুতে দুখ কৰে নোপোৱাৰ বাবে বহুতে দুখ কৰে কিন্তু এতিয়াৰ পৰা এই নিয়মৰ জৰিয়তে এতিয়া কোনো হাৰ্ড নহয় কিয়নো এতিয়া হিমন্ত বিশ্ব শর্মাই প্ৰত্যেকখন গাঁৱতে ইতিমধ্যে শিক্ষানুষ্ঠানবিলাকত চতুৰ্থ বৰ্গৰ চাকৰি দিব গাঁৱৰ ল'ৰাসকলক পাছৰ খবৰ সাৱধান থাকক আহি আছে পশ্চিমীয়া ঘূৰ্ণী বতাহ 19 ৰাজ্যত মুষলধাৰ বৰষুণ ধুমুহা বজ্ৰপাত বতৰ হাই এলাৰ্ট জাৰি কৰিছে এই মুহূৰ্তৰ ব্ৰেকিং খবৰ আহি পৰিছে এটা সাৱধানবাণী কিয়নো ভয়ংকৰ বনু ধুমুহা আৰু বৰষুণৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান ভাৰতীয় বতৰ বিজ্ঞান বিভাগে বুলেটিন অনুসৰি কেইদিনমানৰ পৰা ভিতৰতে পশ্চিম ঘূৰ্ণীয় বতাহে ভাৰতৰ কেইবাখনো ৰাজ্যত বৰষুণ বৰফ আৰু শিলাবৃষ্টিৰ সম্ভাৱনা কৰিছে আৰু এই মুহূৰ্তত IMD প্ৰদান কৰা তথ্য অনুসৰি যোৱাকালি বুধবাৰৰ পৰা ইতিমধ্যে আৰু আজিও কেইবাটা ঠাইত 3 ডিগ্ৰীতকৈ বেছি তাপমাত্ৰা নহয় আৰু সৰ্বনিম্ন 14 ডিগ্ৰী চেলচিয়াছ হ'বগৈ আৰু ইতিমধ্যে IMDক জনোৱা মতে বৰষুণৰ সম্ভাৱনা আছে গোটেই দিনটোত আৰু লগতে আজি আৰু কাইলৈ ডাৱৰীয়া হ'ব আকাশ বিজ্ঞানী কুলদীপ আৰু শ্ৰীবাস্তৱে কয় যে বুধবাৰে তাপমাত্ৰা হ্ৰাস পাব কাৰণ পাতলীয়া বৰষুণ আৰু ডাৱৰ আকাশৰ আগজাননী কৰা হৈছে এই মুহূৰ্তত পাছৰটো খবৰ লাখ লাখ লোকৰ বাবে এটা বৃহৎ ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে কিয়নো জন্মৰ প্ৰমাণপত্ৰ দি আধাৰ কাৰ্ডৰ প্ৰয়োজন নাই এটা ব্ৰেকিং খবৰ এই মুহূৰ্তত কিয়নো এতিয়াৰ পৰা আপোনালোকে জন্মৰ তাৰিখৰ নামত আধাৰ কাৰ্ড প্ৰেৰণ কৰিব নোৱাৰিব আধাৰ কাৰ্ড এতিয়াৰ পৰা সম্পূৰ্ণৰূপে বিকল হৈ পৰিব এটা ডাঙৰ খবৰ লাখ লাখ আধাৰ কাৰ্ড হিতাধিকাৰীৰ বাবে আধাৰ কাৰ্ড জন্মৰ প্ৰমাণপত্ৰ হিচাপে গ্ৰহণ কৰা নহ'ব এতিয়াৰ পৰা ভাৰত চৰকাৰে অসম চৰকাৰে ডাঙৰ ঘোষণা জন্মৰ প্ৰমাণপত্ৰ হিচাপে আধাৰ কাৰ্ডৰ কোনো গ্ৰহণযোগ্যতা নাই আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আপোনাক লাগিবই যিকোনো মুহূৰ্তত যিকোনো কাৰণত যিহেতু আপোনালোকে যিকোনো কাৰণত যিকোনো ক্ষেত্ৰত আধাৰ কাৰ্ড দিয়ে কিন্তু এতিয়াৰ পৰা আধাৰ কাৰ্ড নহ'ব জন্মৰ প্ৰমাণপত্ৰ হিচাপে আধাৰ কাৰ্ড গ্ৰহণযোগ্যতা ক'তো কাৰণে ক'তো নলয় আৰু UIDAI শেহতীয়াকৈ জাৰি কৰিছে কঠোৰ নিৰ্দেশনা জন্মৰ প্ৰমাণপত্ৰ হিচাপে আধাৰ কাৰ্ড দিব নোৱাৰিব UIDAI সলনি কৰিছে নিয়ম ভাৰত চৰকাৰ নিৰ্দেশৰ পিছতে এতিয়া কাঢ়া হৈ পৰিছে কিয়নো জন্মৰ প্ৰমাণ দিবলৈ আন ডকুমেণ্টৰ সৈতে আধাৰ দিব নোৱাৰিব যিহেতু আপুনি যিহেতু জন্মৰ তাৰিখটোৰ নামত আধাৰ কাৰ্ডখন প্ৰেৰণ কৰে কিন্তু এতিয়াৰ পৰা আধাৰ কাৰ্ড আপুনি দিব নোৱাৰিব আধাৰ কাৰ্ড লিখা জন্মৰ তাৰিখ জন্মৰ প্ৰমাণ হিচাপে দিব নোৱাৰিব আৰু সকলো তথ্যৰ লগত জন্মৰ প্ৰমাণপত্ৰ দিয়াটো অনিবাৰ্য কৰিছে যোৱা 1 ডিচেম্বৰৰ পৰা এই নিয়ম কাৰ্যকৰী কৰিছিল যিটো আজিৰ পৰা এতিয়া কাৰ্যকৰী হৈছে।